আমাৰ চেনেলক অধিক ভিডিঅ' পাবলৈ ছাবস্ক্রাইব বাটনটো ক্লিক কৰক, লগতে ঘণ্টা বাটনটো বজাই দিয়ক। ধন্যবাদ। হেল্ল' ইউটিউব, কেনে আছে আপোনালোক? আশা কৰোঁ সকলোৱে ভালে আছে। বন্ধুসকল, আজি আমি আলোচনা কৰিম ইণ্ডিয়া টুডেৰ কনক্লেভ 2018ত হৈ যোৱা হিমন্ত বিশ্ব শৰ্মাৰ সাক্ষাৎকাৰৰ ওপৰত। উল্লেখযোগ্য যে ত্ৰিপুৰাত হৈ যোৱা নিৰ্বাচনৰ সাফল্যৰ অন্যতম নায়ক হিমন্ত বিশ্ব শৰ্মা বুলি ইতিমধ্যে নেশ্যনেল মিডিয়াত তোলপাৰ লাগিছে। তাৰ পাছতে ইণ্ডিয়া টুডে কনক্লেভৰ অনুষ্ঠানত সাংবাদিকে সোধা কঠিন প্ৰশ্নৰ উত্তৰ দি নিজৰ বিচক্ষণতাৰ পৰিচয় দিয়ে। একেটা অনুষ্ঠানত তেখেতে মন্তব্য কৰে যে তেখেতে জীৱনৰ 23 বছৰ কংগ্ৰেছৰ বাবে খাটি মিছাতে ৰাজনৈতিক কেৰিয়াৰৰ অপব্যয় কৰিলে। কি কৈছিল হিমন্ত বিশ্ব শৰ্মাই আপোনালোকে নিজেই চাব পাৰে। Individual, whenever I meet senior congressmen in airport, in lawns, or in any public place, I always say, sir, I wasted 23 years of life. You don't waste your life. Come and join BJP immediately. ইয়াৰ উপৰি তেখেতে কয় যে 2019ৰ নিৰ্বাচনৰ আগমুহূৰ্তত আৰু বহু কংগ্ৰেছী নেতাই বিজেপিত যোগদান কৰাটো প্ৰায় নিশ্চিত। ইতিমধ্যে কংগ্ৰেছ দলক খুৰাদাৰ সমালোচনা কৰি তেখেতে কয় যে কংগ্ৰেছৰ নেতৃত্বৰ ডাইনিং ৰুমত যোৱাটো কল্পনাৰ অগোচৰ কথা আছিল, কিন্তু বিজেপি দলৰ অমিত শ্বাহকে ধৰি অন্যান্য নেতাৰ ডাইনিং ৰুমত যোৱাটো তেনেই সাধাৰণ কথা। বিজেপি দলৰ হাইকমাণ্ডে তেখেতক যিমান সন্মান দিছে, কংগ্ৰেছ দলত সেই সন্মান তেখেতে লাভ কৰা নাছিল বুলি মন্তব্য প্ৰকাশ কৰে। ইয়াৰ উপৰি তেখেতে কয় যে পোনপ্ৰথমে তেখেতে বিজেপিত প্ৰতিশোধমূলকভাৱে যোগদান কৰিছিল, যদিও আচলতে তেখেতে উপলব্ধি কৰিছে যে নৰ্থ ইষ্টৰ উন্নয়নেও মূল লক্ষ্য হোৱা উচিত। বন্ধুসকল, আপোনালোকে হিমন্ত বিশ্ব শৰ্মাৰ বিষয়ে কিভাৱে আমাক তলত কমেণ্ট কৰি জনাবলৈ নাপাৰিব। লগতে আপোনালোকে যদি হিমন্ত বিশ্ব শৰ্মাৰ ইণ্ডিয়া টুডে কনক্লেভৰ ফুল এপিচড চাব বিচাৰে, তেন্তে তলত ডিচক্ৰিপশ্যন বক্সত গৈ পেলাই লিংকটোত ক্লিক কৰি ফুল এপিচডটো চাব পাৰে। বন্ধুসকল, আশা কৰোঁ ভিডিঅ'টো চাই ভাল পালে। যদি ভাল পালে লাইক আৰু শ্বেয়াৰ কৰিব নাপাৰিব, লগতে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাৰিব। ধন্যবাদ।